নমস্কাৰ মই নৱজ্য এটা বিশেষ ভিডিঅ' লৈ আহিছো এল পি ইউ বিৰ মেৰিট লিষ্টক লৈ এল পি ইউ বিৰ মেৰিট লিষ্টত এইবাৰ এন আই এছৰ যিসকল প্ৰাৰ্থী আছে তেওঁলোক অন্তৰ্ভুক্ত নহয় ইতিমধ্যে আমি যিখিনি তথ্য লাভ কৰিছো এতিয়া আপোনালোকে জানে যে বি টি আৰৰ যিটো মেৰিট লিষ্ট প্ৰস্তুত কৰিলে তাত এন আই এছৰ প্ৰাৰ্থীসকলক যিহেতু এপ্লাই কৰিবলৈ দিয়া নাই কিছুমানে এপ্লাই কৰিছে কিন্তু তেওঁলোক চিলেকশ্যনত অহা নাই ইতিমধ্যে তাৰ কাৰণে নটিছ জাৰিও কৰিছে যে এন আই এছ প্ৰাৰ্থীসকলক দিয়া নাই তাত মানে রিজেক্ট কৰিছে তাত আৰু লগতে যিসকলে অডিয়েল মুডত বি এড কৰিছিলে বৰ্হি ৰাজ্যত তেওঁলোকৰ যিটো পাৰ্থিত্য ইতিমধ্যে কেঞ্চেল কৰিছে আৰু লগতে যিসকলে ইতিমধ্যে লেংগুৱেজ অন লেংগুৱেজটোক লৈ ধৰক এতিয়া লেংগুৱেজ অনত আসামিত যিসকল আছে বা ল্যাঙ্গুয়েজ না বড়ো বা জিও কলন ফার্স্ট ল্যাঙ্গুয়েজ আর সেকেন্ড ল্যাঙ্গুয়েজ দুইটা যেতো কনসিডার কৰিছে ওতে ফার্স্ট ল্যাঙ্গুয়েজ আর সেকেন্ড ল্যাঙ্গুয়েজ যদি দুইটা ল্যাঙ্গুয়েজতে যদি যেটো কার্টিয়ার যদি ফুলফিল কৰা নাই তেতিয়া তেওঁলোক রিজেক্ট কৰিছে কার্টিয়ার ফুলফিল কৰিবলিবো ফার্স্ট ল্যাঙ্গুয়েজ আর সেকেন্ড ল্যাঙ্গুয়েজ তৰ কোনোবা এড হক আগতে হাই স্কুলত হয়ক তেখেতে ইংলিছ মিডিয়ামত আছিল তাৰ পিছতে তেখেতে ডিগ্ৰীতে অসমীয়া মিডিয়ামত ললে তেওঁলোকক রিজেক্ট কৰিছে তেনে ককে বহু পৰ্থী রিজেক্ট হ'ব আৰু বি টি আৰ যিটো মেৰিট লিষ্ট অসম গভমেণ্টৰ যিটো মেৰিট লিষ্ট একেই হ'ব তাৰ কোনো পাৰ্থক্য নাথাকে সেইকাৰণে মই কৈছোঁ যে এইবাৰ কাট অফ কমিব পূৰ্বৰ যিটো কাট অফ আছিলে সেই কাট অফটো যথেষ্ট কমিব মানে আপোনালোকে জানে যে মেৰিট লিষ্টটো কেনেধৰণে প্ৰস্তুত কৰিব কিমান পাৰ্চেণ্টেজ লোৱা হ'ব এই কথাখিনি আপোনালোকে জানে গতিকে বহলাই মই কৈ নাথাকোঁ ডি এলৰ পৰা কিমান পাৰ্চেণ্টেজ হৈছে টেটৰ পৰা কিমান পাৰ্চেণ্টেজ এই গোটেই কথাবিলাক যিটো আপোনালোকৰ ওচৰত আছে তথ্যখিনি গতিকে সেইখিনি মই বহলাই কৈ মেলি ভিডিঅ' দীঘলীয়া নকৰোঁ গতিকে এইবাৰ যিহেতু ধৰক এতিয়া বহুতে মোক সুধিছে কিমান কাট অফ কমিব কিমান কাট অফ যোৱাৰ সম্ভাৱনা আছে সেই সম্পৰ্কে জানিব বহুতে বিচাৰি আছে গতিকে মই জনাব বিচাৰিছো যে যদিহে আপুনি অ' বি চি কেটেগৰী হয় বা এছ টি এছ চি কেটেগৰী হয় যদিহে আপোনাৰ ফিফটি ফাইভ টু ছিক্সটি পাৰ্চেণ্ট তাৰ ভিতৰত যদি আছে তেতিয়াহ'লে আপোনালোকে আশা কৰিব পাৰে আপোনাৰ মেৰিট লিষ্টত নাম অন্তৰ্ভুক্ত হ'ব সকলো জিলাতে অন্তৰ্ভুক্ত নহ'লেও কিন্তু দুই এখনত লৈ আপোনাৰ হ'ব যিহেতু আপোনালোক তিনিখনকৈ জিলা বাছনি কৰিবৰ কাৰণে সুবিধাটো দিছে তিনিখন জিলাৰ ভিতৰত যিকোনো এখনত আপোনাৰ নাম অন্তৰ্ভুক্ত হ'ব যদিহে আপোনাৰ ফিফটি ফাইভ টু ছিক্সটি পাৰ্চেণ্টেজ হৈ আছে আপুনি অ বি চি এছ টি এছ চি কেটেগৰী হয় চাঞ্চটো আছে তাৰ মাজত দুই এজনৰ নহ'ব পাৰে কাৰণ প্ৰত্যেকখন জিলাতো একেই কাঠ নাযায় কোৱালত বেছি হ'ব ঊনৈছ বিশ হ'ব গতিকে মেক্সিমামে পোৱাৰ সম্ভাৱনা আছে আৰু যদিহে আপুনি জেনেৰেল কেটেগৰী তেতিয়াহ'লে আপোনালোকৰ ছিক্সটি টু ছেভেণ্টি পাৰ্চেণ্টেজ বা ছিক্সটি টু ছিক্সটি ফাইভ পাৰ্চেণ্টেজ এইসকল মানে মেৰিট লিষ্টত অন্তৰ্ভুক্ত হ'বহে যদিহে জেনেৰেল কেটেগৰী তেওঁলোকৰ নামো অন্তৰ্ভুক্ত হ'ব কাৰণ প্ৰাৰ্থী এইবাৰ কমি গুচি গ'ল এন আই এছৰ প্ৰাৰ্থী যথেষ্ট আছিলে কাৰণে কাটআটো বহুত বৃদ্ধি হৈ আছিলে আৰু আগতে এন আই এছৰ ডিলিট কৰাসকলে যিটো মেৰিট লিষ্টৰ নাম অন্তৰ্ভুক্ত হৈছিল তেওঁলোকৰ দুহেজাৰ একৈছ চনৰ যিটো মেৰিট লিষ্ট আছিলে তাত এন আই এছৰ মেক্সিমাম কেণ্ডিডেট আছিলে গতিকে এইবাৰ যিটো আছিলে যথেষ্ট কেণ্ডিডেট আছিলে এন আই এছৰ গতিকে সেইসকলক ৰিজেক্ট কৰাৰ কাৰণে ইতিমধ্যে কাটআপটো কমিব অন্যথা কাট বাঢ়িলেহেঁতেন আৰু এইটোৱে সুবৰ্ণ সুযোগ যিসকলৰ মানে পাৰ্চেণ্টেজটো কম আছে যিসকলৰ মেৰিট লিষ্টৰ নাম অন্তৰ্ভুক্ত হোৱাৰ সম্ভাৱনা নাছিলে বা তেওঁলোকে চাকৰি পাম বুলি আশা কৰা নাই কিন্তু এইটোৱে লাষ্ট চান্স তেওঁলোকে আৰু পিছত নেপাব কাৰণ কেলে পিছে যথেষ্ট কাঠফ আহি যাব নতুনকে ডি এড বি এড কৰা প্ৰাৰ্থীৰ সংখ্যা যথেষ্ট বৃদ্ধি হৈছে তেওঁলোকে যথেষ্ট মাৰ্কছ লৈ আহিব গতিকে আগতে যদি আপোনালোকে তেতিয়া উত্তীৰ্ণ হৈ আছিলে ঊনৈশ চনত যদি কোনোবা উত্তীৰ্ণ হৈ আছিলে বা একৈশ চন যদি কোনোবা উত্তীৰ্ণ হৈছিলে তেওঁলোকে যদি চাকৰি লাভ কৰা নাছিলে তেতিয়াহ'লে এইটোয়ে হল তেওঁলোকৰ লাষ্ট ষ্টেজ গতিকে এইটো ষ্টেজত যদি তেওঁলোকে যদি চাকৰি নাপায় তেতিয়া হলে নেপায় আৰু তেওঁলোকে আশা নকৰাই ভাল কাৰণ এইটো এটা সুবৰ্ণ সুযোগ তেওঁলোকৰ কাৰণে যিটো আছে কাৰণ বহুত প্ৰাৰ্থীও নাই বা এপ্লাই কৰা প্ৰাৰ্থী সংখ্যাত যিহেতু কমি গ'ল কাৰণ নতুনকে যদি টেট পতা নাছিলে নতুনকে যদি আকৌ টেট হৈ যাব আছে যিহেতু দুহেজাৰ পঁচিছত পুনৰ অসম টেট হ'ব অসম টেটৰ সম্পৰ্কত যদি মোক বহুতে সুধি আছিলে অসম টেটৰ সম্পৰ্কত মই জনাব বিচাৰিছে দুহেজাৰ পঁচিছত অসম টেট হ'ব গতিকে অসম টেট যদি হয় তেতিয়াহ'লে কিন্তু যিসকলে ধৰক এতিয়া কম কম নম্বৰলৈ উত্তীৰ্ণ হৈ আছে বা যিসকলৰ ধৰক একাডেমিক কোৱালিফিকেশ্যন বৰ ঠিক নহয় তেওঁলোকে কিন্তু চাকৰি লাভ নকৰিব ভৱিষ্যতে এনেকুৱা এটা পৰ্যায়লৈ যিটো গৈ আছে এতিয়া কাৰণ পষ্টৰ সংখ্যা কমি কমি গৈ আছে এতিয়া স্কুলসমূহ যিটো ক্ৰমান্বয়ে কমাই কমাই আনি আছে যিহেতু আপোনালোকে জানে যে স্কুলসমূহ যিটো একত্ৰীকৰণ কৰা হৈছে গতিকে একত্ৰীকৰণ কৰাৰ ফলত বহু স্কুল যিটো বন্ধ কৰি দিছে এইটো এতিয়া দুহেজাৰ চৌবিছত কেইবাখনো এল পি স্কুল যেতিয়া বন্ধ হ'ব ৰিচেণ্টলি আপোনালোকে এটা খবৰ লাভ কৰিছে যে কেইবাখনো স্কুল ইতিমধ্যে বন্ধ কৰিব গতিকে তেনেকৈ পষ্টসমূহ কমি কমি আহি থাকিব আৰু এটা সময়ত শিক্ষকৰ আৱশ্যক নহ'ব টেট উতীৰ্ণ হৈ থাকিলেও আপোনাৰ চাকৰিটো পোৱা কোনো ধৰণৰ চাঞ্চ নাথাকিব গতিকে এইটো হৈছে লাষ্ট এটা সুবিধা আপোনালোকে লাভ কৰিছে গতিকে পৰ্তী পৰ্যায়ত পোষ্টৰ সংখ্যা কমি যাব আৰু কৰি পোৱাৰ ক্ষেত্ৰত কঠিন হৈ গৈ আছে এতিয়া বিশেষকৈ শিক্ষকৰ ক্ষেত্ৰত কম্পিটিশ্যন যথেষ্ট বৃদ্ধি হৈছে এল পি ইউ বিৰ কাৰণে কিন্তু হাইস্কুলৰ কাৰণে এইটো কাৰণে হোৱা নাই হাইস্কুলৰ কাৰণে কারণে বি এড কা প্রার্থী সংখ্যা কমিয়ে আসে এটা ক্রমান্বে বৃদ্ধি হয়েছে গতি যত টেট কাম রিক্রুটমেন্ট এক্সাম অনুষ্ঠিত হবলৈ গৈ আছে দুহাজার হব লাগে টেট কাম রকুইটমেন্ট এক্সাম এল পি ইউ বি টেট আর টেট কাম রিক্রুটমেন্ট এক্সাম একটা অনুষ্ঠিত হওয়ার সম্ভাবনা আছে গতি তার প্রিপেয়ন সকালে চলাই আছে আর আমিও যেহেতু সেই সম্পর্ক ভিডিও প্রস্তুত করি আজকের ভিডিও তো মানে এইখানে বহুতে মোক কাট অফ কমিব নকমিব আর বি টিআর যা নিযুক্তি হৈ গ'ল সেই নিযুক্তিত কিছু খেলিমেলি হৈছে বুলি বহুতে জনাইছে কিন্তু সেই নিযুক্তি সম্পৰ্কত বি টি আৰ চৰকাৰে বৰ্তমান কোনো স্পষ্টীকৰণ দিয়া নাই তেওঁলোকে নিযুক্তি ঠিকে হৈছে বুলিয়ে ইতিমধ্যে জনাইছে গতিকে এইখিনি যিহেতু কোনোবাই কোনোবাই কোৰ্ট কেছ খেলিছে যদি মই নাজানো বহুতে জনাইছে মিডিয়াৰ আগত কিছুমান কথা যে এই নিযুক্তিৰ প্ৰক্ৰিয়াত কিছু বেমেজালিৰ সৃষ্টি হৈছে বুলি জনাইছে ইমানখিনি সত্য এই কথাবিলাক আমি বৰ্তমানলৈকে আমি স্পষ্টকৈ জানিব পৰা নাই কাৰণে মই ভিডিঅ' প্ৰস্তুত কৰা নাই বহুতেই মোক সুধিছিলে যে এই মেৰিট লিষ্ট সম্পৰ্কত আপোনাৰ মন্তব্য কি সেইসমূহে মোক বহুতেই জনাইছিলে গতিকে মই এতিয়ালৈকে সেইখিনি মই জনাব বিচৰা নাই গোটেই ভিতৰৰ কথাখিনি মই বিশেষকৈ নাজানো নজনালৈকে কথাখিনি জনাব পৰা নাযায় কি প্ৰচিডিঅৰ তেওঁলোকে চিলেকশ্যন প্ৰক্ৰিয়াটো কৰিছে এই প্ৰচিডিঅ'ৰটো আমি নজনালৈকে কথাখিনি ক'বলৈ অলপ অসুবিধা হয় আৰু বহুতেই যিহেতু কৈ আছে যে যে তাত মাস্কটো দেখুওৱা নাই বুলি কৈ আছে প্ৰাৰ্থীসকলৰ প্ৰাৰ্থীসকলৰ মাক্সটো দেখুওৱা নিদিয়াৰ কাৰণে কি হৈছে সন্দেহ আছে তেওঁলোকৰ মেৰিডিছৰ কাৰণ লগৰ কিছুমানৰ লগত সুধিছে কিছুমানে সোধা পোছা কৰাৰ পিছত তেওঁলোকৰ কাৰোবাৰ মাক্সটো বেছি কিন্তু তেওঁলোকৰ মেৰিডিছত নাম অন্তৰ্ভুক্ত হোৱা নাই এই কথাখিনি জনাইছে কিছুমানে গোটেই কথাবিলাক যিহেতু তেওঁলোকে জনাই আছে গতিকে কথাবিলাক যদি স্পষ্টকে আমি যদি জানো বা আপোনালোকে মোলৈ পঠায় যিটো মোৰ ওচৰত নাম্বাৰ আছেই আপোনালোকৰ গতিকে চেণ্ড কৰি যদি নিশ্চয় মই সেই সম্পৰ্কত জনাম যে কি পদক্ষেপ গ্ৰহণ কৰিলে আপোনালোকৰ ভাল হ'ব এই সম্পৰ্কত মই জনাম গতিকে আজিৰ ভিতৰত ইমানদিন সামৰিছোঁ ধন্যবাদ জয় অসম